Hey everyone and welcome back. So, today video to the decor DIY video hoy. Jot moi aje share korim eta wine bottle ok moi keneke repurpose korisu. Asolote ki hol etia ma jitu ghorot asu he ghortok jetia ami ei ghortot jetia ami rented hoisilu tetia yaji hokol manu asile te onuke kisman wine bottles thoi goise aru kisman plastic bottles. So moi bhabisu je hekhini bostu moi repurpose korim aru yate eta kotha kao je ami jikono bostu ki peluar agote আমি এবাৰ ভাবিব লাগে সকলোৱে যে আমি সেইখিনি বস্তু ডিস্কাৰ্ড কৰাৰ আগতে সেইখিনি বস্তু কিবা ইউজ হয় নেকি সো অলৱেজ থিংক ওৱান্স বিফৰ ডিস্কাৰ্ডিং এনিথিং বিকজ মই ভাবোঁ যে যিকোনো বস্তু আমি তাক ৰিপাৰ্পজ কৰিব পাৰোঁ ধুনীয়াকে সো উইথ দিছ আইডিয়া লেটছ বিগিন টুডেজ ভিডিঅ' আই হোপ ডেট ইউ উইল লাভ ইট এণ্ড লেটছ গেট ষ্টাৰ্টেড মজাইক বটল আৰ্টৰ কাৰণে মই ইয়াত ব্যৱহাৰ কৰিছোঁ এটা খালী ৱাইনৰ বটল বা বেলেগ বটল হ'লে হ'ব গ্লাছৰ এক্ৰিলিক কালাৰ্ছ লৈছোঁ আৰু লগতে লৈছোঁ পেইণ্ট ব্ৰাছ আৰু কণীৰ যিটো শ্বেল বাকলি আৰু এযোৰ হেণ্ড গ্লাভছ পোন প্ৰথমতে মই বটলটো ভালদৰে ধুই মই বগা ৰং মাৰিছোঁ অলৰেডি মই এটা কোট মাৰিলোঁ এইটো মোৰ ছেকেণ্ড কোট হয় ছেকেণ্ড কোটটো মৰাৰ উদ্দেশ্য এইটো যে যাতে মিহি হৈ পৰে গোটেই ৰংটো আৰু আপোনালোকে ব্ৰাছৰ বদলি আপোনালোকে স্পঞ্জৰ ব্যৱহাৰ কৰিব পাৰে মোৰ ওচৰত স্পঞ্জ নাছিলে কাৰণে মই ব্ৰাছেৰে ৰংটো কৰিলোঁ স্পঞ্জ দি কৰিলে আৰু অলপমান বেছি মিহি হৈ পৰে এই প্ৰজেক্টটোৰ কাৰণে আজি কেইদিনমানৰ পৰা মই এনেকৈ কণীৰ বাকলিবোৰ গোটাই থৈছিলোঁ আৰু মই প্ৰথমতে ধুই লৈছিলোঁ আৰু বীজল ভাতটো যাতে নাইকিয়া হৈ পৰে সেইকাৰণে মই ৰ'দত শুকুৱাই থৈছিলোঁ কেইদিনমান তাৰপিছত এতিয়া আমি কি কৰিম এই যিটো নীলা ৰং এই নীলা ৰঙেৰে গোটেইখিনি আমি ওপৰত ৰং কৰি যাম কণীৰ বাকলিখিনি এতিয়া মই এই তলৰ যিটো পাৰ্ট এই পাৰ্টটোত মই ফেভিকলেৰে লগাই যাম গোটেই কণী বাকলিখিনি লগাই হোৱাৰ পাছত মই অকণমান দেৰি প্ৰায় 15-20 মিনিটমানৰ কাৰণে বাহিৰত অলপ শুকাবলৈ থৈ দিলোঁ শুকোৱাৰ পাছত প্ৰায় এনেকুৱা লাগে আপোনালোকে এনেকৈ প্লেইনকৈও থৈ দিব পাৰে বা ওপৰত কিবা পেটাৰ্ণো আঁকিব পাৰে মই ইয়াত ফুলৰ অকণমান পেটাৰ্ণ দিম বুলি ভাবিছোঁ চ' সেইকাৰণে মই পেঞ্চিলেৰে প্ৰথমতে ড্ৰ কৰি লৈছোঁ ফুলৰ পেটাৰ্ণটো ড্ৰ কৰাৰ পাছত এতিয়া মই ৰং কৰি দিম বটল আৰ্টটো প্ৰায় হৈ গৈছে এতিয়া মই দেখুৱাম যে আপোনাক মই ইয়াক কেনেকৈ মই ইয়াক সজাইছোঁ
আজিৰ ভিডিঅ'ত ইমানেই আছিল। আশা কৰো ভিডিঅ'টি চাই ভাল পালে, আৰু যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব আৰু ছাপোৰ্ট কৰিব মোক এই চেনেলটোক ছাবস্ক্ৰাইব কৰি। আৰু ইয়াকে কৈ আজিলৈ সামৰিছো। আশা কৰো আপোনালোকে সকলোৱে ভালদৰে থাকিব। বাই এণ্ড টেক কেয়াৰ।